Good morning. Welcome to my channel. Day 18. To aji alab ashkol hindu da ilu mane sunday team nai aji sunday rest to mor rest nai eta dori asu tosot aji challenge apps to hetu bo etia bolok enjoy kara video tu to guys etia field tai balu aru amar ncc alab kibak bi class hoye ase yate এটা টিম বাইরত গৈছি আর এটা টিম এনেকে দৌড়ি আছে তো এটা কিবা প্র্যাকটিস করিম অলপ challenging video sit up to me sit up mari hetia হ্যাঁ আমি ধ্রুবর দোকান পাই গেলো অল্প ব্যস্ত আছে ধ্রুব তো গাইজ ঘরত ফ্রেশ হয়ে কিনে আহিল এতিয়া ধ্রুবর দোকানত অল্প কাম আছে ভিডিও আপলোড এইবিলাক আছে হ্যাঁ আমার খুব ব্যস্ত মানুষজন গুড মর্নিং রাতিপুয়া গুড মর্নিং রাতিপুয়া গুড নাইট বল দরিবে শিয়ালে তো এতিয়া ধ্রুবর বড়া বিদায় ললো আমি আমার ভিডিও আপলোড করিলে এতিয়া অল্প আমার কোচিং এর কাম আছে তো তাতে যাও তো চাই রাখিব শিয়ালে গুড মর্নিং রাতিপুয়া তো গাইজ কাম করি গেলে এতিয়া মসজিদ টাইম নামাজ তো নামাজ পড়ি লম ঘরত আহি অলপ প্রোটিন খাই দিলো ভোক লাগিছিল মানে আকৌ নামাজত আহিলো আৰু তালিম পৰাত লাগি গলো চলো গাইজ এতিয়া অলপ ফুৰিব আহিলো মানে নামাজ পঢ়ি ডাইৰেক্ট আজি সানডে তো আজি ফান্ডে আজি আমাৰ আকৌ এক্সাৰচাইজ নাই আজি এনেই অলপ ঘূৰিম ঘূৰিম এনে নামাজ পঢ়ি জাষ্ট ফিল্ডত আহিছোঁ অলপ ফ্ৰেছ ৰিফ্ৰেছ বুলি এটা বস্তু এটা থাকে এয়া কিশোৰ মোৰ বেষ্ট ফ্ৰেণ্ড হয় কিশোৰ তো গাইজ আপোনালোকৰ ৰবিবাৰটো কেনেকৈ কটাই ক'ব আছোঁ মানে তো আমি এতিয়া খোজকাঢ়ি আছোঁ তাৰপিছত নামাজৰ টাইম হ'ব ঘৰত যাম আৰু গধূলি অলপ কিবা কিবি কাম আছে এইখিনি কৰিম তো গাইজ চাই থাকিব ভিডিঅ'টো এয়া পুনৰ ধ্ৰুবতাত আমি পুনৰ ধ্ৰুবতাত আহিলোঁ আজি অলপ মানে দেৰিকৈ আহিলোঁ আজি ৰবিবাৰ হা ধ্ৰুব এয়া কাষ্টমাৰ আছে মানে কাম কৰি আছে আমি আহিলোঁ এবাৰ খবৰ ল'বলৈ এতিয়া অলপ বহিম দে ধ্ৰুবতাত অলপ কাম আছে কাম চাম কৰোঁ আমি ঠাণ্ডা মই চাহ নাখাওঁ দে গাইছ এইবোৰ চাহ খাব এনেই এনেই আহিছোঁ বহিবা গুড মৰ্ণিং ৰাতিপুৱা নাই কিছু এতিয়া গুড নাইট ৰাতি হ'ব গুড নাইট ৰাতি ধ্ৰুৱ কিন্তু আমাৰ লগত জমনি কৰি থাকে ভাল লাগে ধ্ৰুৱ এইটো আমি একবাৰ দেখাই দিছোঁ ধ্ৰুৱ কি কাম কৰি আছে কিবা এডিট কৰি আছে মানে চলো গাইজ তো গাইজ এতিয়া নামাজৰ টাইম অ'কে তো গাইজ এই ঘূৰি পাকি এতিয়া কেতিয়া বাজি চাওঁ ধ্ৰুৱ মোবাইলটো তোমাৰ মোবাইলটো দেখাই দাম মই দেখাই দাম তাৰমানে এতিয়া হ'ল 9:05 তো এনেকৈ কিবা কোচিং চেণ্টাৰৰ কামত ঘূৰি ঘূৰি এতিয়া ধ্ৰুৱৰ দোকান আহিছোঁ আজি ইয়াতে ভিডিঅ' এণ্ডিং কৰিম ধ্ৰুৱ কাম কৰি আছে আমাৰ বহুত কষ্ট কৰা ল'ৰা মানে তো আজি বহুত কিবা কিবা কাম কৰিলোঁ এতিয়া যাই দেখোঁ ঘৰত আজিৰ কাম শেষে মোটামুটি তো কাইলৈ আকৌ লগ পাম নতুন দিনযোৰা কাৰ্যসূচী এয়া ধ্ৰুৱৰ দোকান বন্ধ কৰি আছে আমাৰ এয়া নাইটৱৰ্ক শেষ আজি ধ্ৰুৱৰ পাৰা নাই মানে বলে পাৰা নাই বল নাই যোজ নাই আজি মানে আজি খুব কাম ব্যস্ত একদম আমি আমাৰ কোচিং চেণ্টাৰৰ কাৰণে লাগিছোঁ ধ্ৰুৱ কৈ দিয়া আমাৰ ৰাইজক কি ক'ম কোচিং চেণ্টাৰৰ কাৰণে আমি কষ্ট কৰি আছোঁ কষ্ট কৰিছোঁ কষ্ট আপোনালোকে চিলেকশ্যন ল'ব লাগে এইবাৰ
لكن هناك اشياء اخرى لانها تتحرك وتتحرك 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 وتت